হয় এই যে শোকাবহভাৱে ভাবে আজিৰ পৰা প্ৰায় 4-5 দিন পূৰ্বে মাতৃৰ পিণ্ড দিবলৈ আহি ডিব্ৰুগড়ৰ যে মোহনাঘাটৰ ব্ৰহ্মপুত্ৰৰ দলং ব্ৰহ্মপুত্ৰ নদীত আচলতে সলিল সমাধি ঘটিছিল দুই যুৱকৰ, দিগন্ত আৰু অনন্ত কাকতি দুই ভাতৃ যি আছিলে, তাৰে এজন ডাঙৰজন বুলি চিনাক্ত কৰা হৈছে। আৰু চিনাক্ত কৰি এইদৰে আচলতে আজি পুৱাৰ ভাগত এই দৃশ্য মই পুৱাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ, এইদৰে আচলতে উদ্ধাৰ কৰা হৈছে। আৰু ক'ব লাগিব যে আজি চাৰিৰ পৰা পাঁচ দিন ধৰি আচলতে ব্ৰহ্মপুত্ৰৰ বুকুত নিখোজ হৈ আছিল, আৰু নিখোজ হোৱাৰ পাছতে আজি পুৱাৰ ভাগত একাংশ লোকে প্ৰাতঃ ভ্ৰমণৰ বাবে অহা একাংশ লোকে দেখা পাইছিল, দেখা পাই আৰক্ষীক খবৰ দিছিল, আৰু খবৰ দিয়াৰ পাছতেই আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হৈছিল। আৰু উপস্থিত হোৱাৰ পাছতেই পৰিয়ালৰ লোকো আহিছিল, আৰু পৰিয়ালৰ লোকে অৱশেষত চিনাক্ত কৰিছে এয়া ব্ৰহ্মপুত্ৰত নিখোজ হৈ থকা দিগন্ত কাকতি বুলি। আৰু যি ঠাইত আচলতে সিদিনা পিণ্ড দিবলৈ আহি তেওঁলোক নিখোজ হৈছিল, সেই ঠাইৰ পৰা প্ৰায় 15-20 মিটাৰ নিলগতেই ব্ৰহ্মপুত্ৰৰ পাৰত একে ঠাইতে এই আচলতে নিখোজ হৈ থকা দিগন্ত কাকতিৰ মৃতদেহ আজি উদ্ধাৰ হ'ল ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু ক'ব লাগিব যে SDRF আৰু NDRF বাহিনীয়ে অহৰহভাৱে আজি বিগত দিনকেইটাত সন্ধান চলাইছিল ব্ৰহ্মপুত্ৰৰ বুকুত, কিন্তু উদ্ধাৰ হোৱা নাছিল। আজি কিন্তু উপঙি থকা অৱস্থাত এইদৰে আচলতে এই দিগন্ত কাকতিৰ মৃতদেহ উদ্ধাৰ হৈছে। ডাঙৰজন বুলি আমি মানে অনুভৱ কৰিছোঁ, কাৰণ আমি ৰাতিপুৱা ইয়াত আপোনাৰ মানে আমাৰ দুজন লোক আহিলে ঘৰলৈ, তাৰপৰা ক'লে যে আমি এজন ইয়াত বোলে আছে বুলি ক'লে আমাক। তাৰপৰা আমি মানে ইমিডিয়েট আমি আহিলোঁ ইয়াতে, তাৰপিছত ইয়াত আমি দেখিলোঁ মানে মানে এজন আমি উদ্ধাৰ হৈছে। আমি ধাৰণা কৰিছোঁ যে আপোনাৰ ডাঙৰজন বুলি আমি ভাবিছোঁ, দিগন্ত কাকতি। Hey, did you hear the shooter into the floor? Oh, my God. Yeah, I need to have a subject.